অসম সাহিত্য সভাৰ একাদশ বিশেষ বাৰ্ষিক অধিৱেশন 2024 পাচলৈ সমন্বয় ক্ষেত্ৰলৈ মই লাহে লাহে গৈ আছো। আপোনালোকে চাই থাকিব ভিডিঅ'টো প্ৰথমতে অন্তত উত্তোলক মহোদয়ে এক চমু ভাষণ দিয়াৰ প্ৰাকমুহূৰ্তত আমি সাহিত্যৰথী ৰসৰাজ লক্ষ্মীনাথ বেজবৰুৱা ৰচিত আমাৰ জাতীয় সংগীত সমস্যালৈ আমি দোহাৰিম আৰু তাৰ পিছতে উত্তোলক মহোদয়ে সকলোৰে হৈ এক চমু ভাষণ প্ৰদান কৰিব। তাৰ পিছত আমি কেইটামান ধ্বনি উচ্চাৰণ কৰিম আৰু সেইকেইটা সকলোৱে সমস্যাৰে দোহাৰিম আৰু ইয়াৰ লগে লগে অসম সাহিত্য সভাৰ যি পতাকা উত্তোলন কাৰ্যসূচী সেই কাৰ্যসূচী সমাপন হ'ব। আমাৰ গায়ন গায়নৰ যন্ত্ৰ আহি পাৰিলে পতাকা উত্তোলক ডক্টৰ সূৰ্যকান্ত হাজৰিকা মহোদয়ক আমি আনুষ্ঠানিকভাৱে মৰণ কৰিবৰ বাবে আদৰণি সমিতিক অনুৰোধ জনাইছোঁ। আদৰণি সমিতিৰ জৰিয়তে মৰণ কৰিব আমাৰ সাধাৰণ সম্পাদক প্ৰদীপ কুমাৰ ডেকা মহোদয়। প্ৰদীপ কুমাৰ ডেকা মহোদয়ে আমাৰ মূল পতাকা উত্তোলক ডক্টৰ সূৰ্যকান্ত হাজৰিকা মহোদয়ক আনুষ্ঠানিকভাৱে মৰণ কৰিব। এয়া অসম সাহিত্য সভাৰ যি অনুষ্ঠানৰ মূল পতাকা উত্তোলক ডক্টৰ সূৰ্যকান্ত হাজৰিকা মহোদয়ক আমি আনুষ্ঠানিকভাৱে বৰণ কৰিছোঁ আৰু ইয়াৰ লগে লগে আন আন আমাৰ 11খন পতাকা উত্তোলন কৰিবলগীয়া অসম সাহিত্য সভাৰ সন্মানীয় উপসভাপতি ডক্টৰ গিৰীশ কন্দিগৈ, অসম সাহিত্য সভাৰ সন্মানীয় উপসভাপতি প্ৰাক্তন উপসভাপতি মৃণালিনী দেৱী মহোদয়া, অসম সাহিত্য সভাৰ একাদশ বিশেষ বাৰ্ষিক বাৰপূজীয়া অধিৱেশনৰ সন্মানীয় সভাপতি হেমন্ত কুমাৰ দেউৰী মহোদয় সমন্বিতে আমি 11জন এই পতাকা উত্তোলক আৰু 107খন পতাকাৰ সন্মানীয় উত্তোলক বৃন্দক আমি ঠাইতে বৰণ কৰিবৰ বাবে আহ্বান জনাইছোঁ। আমি সকলো সভাপতি ডক্টৰ সূৰ্যকান্ত হাজৰিকা মহোদয়ক এই মূল পতাকা উত্তোলন কৰিবৰ বাবে আহ্বান জনাইছোঁ আৰু তেখেতক সহযোগ কৰিব আমাৰ আদৰণি সমিতিৰ সাধাৰণ সম্পাদক ডক্টৰ প্ৰদীপ কুমাৰ ডেকা আৰু পতাকা উত্তোলনৰ এই উপসমিতিৰ কাৰ্যকৰী সভাপতি মহোদয়। আমি সন্মানীয় সভাপতি মহোদয়ক পতাকা উত্তোলন কৰিবৰ বাবে আহ্বান জনাইছোঁ। পতাকা উত্তোলনৰ লগে লগে আটাইকে সমস্যৰে সাহিত্যৰ্থী লক্ষ্মীনাথ বেজবৰুৱা ৰচিত জাতীয় সংগীত পৰিৱেশন কৰিবৰ বাবে আমি আহ্বান জনাম।
রূপায়ণ করি আছে আমি 23 মিনিটের পর কার্যসূচী মুখ্য তর্ক হিসেবে আমন্ত্রণ জানাইছি অসম সাহিত্য সভার সম্মানীয় উপসভাপতি ডক্টর গিরিশ কন্দিকৈ মহোদয় আমি স্মৃতিসভার প্রাঙ্গণত বন্তি প্রজ্বলন কৰিবলৈ আমি আহ্বান জানাইছো মৰিগাঁও জিলা কৰ্মচাৰী পৰিষদৰ সম্মানীয় সম্পাদক শ্ৰীযুত ভগীন মহন্ত মহোদয় আমি দুয়োগৰাকী ব্যক্তিকে আমি স্মৃতি দৰ্পণ বেদীয়ে সন্মুখলৈ আহিবলৈ একান্তভাৱে অনুৰোধ জনাইছো অসম সাহিত্য সভাৰ এই দ্বিতীয় কাৰ্যসূচী স্মৃতি দৰ্পণ যিসকল আমাৰ মহামহা নদীকে আমাৰ জাতীয় জীৱন গৌৰৱ যিসকল ব্যক্তি বিশ্ব সাধনাই আমাৰ ভাষা সাহিত্য সংস্কৃতি তথা জাতিটো আমাৰ এই পর্যন্ত আগবাই লই গেল সেই সকল ব্যক্তি স্মৃতি বিজড়িত এয়া স্মৃতি রেডি যিসকল ব্যক্তি বিশ্ব সাধনায় সমগ্র মরিগাঁও জেলাক আলোড়িত করলে যিসকল ব্যক্তি সাধনায় আজি বড়সুকিয়ার ঐতিহ্য আজি আমার পটভূমি বিয়পাই দিলে এই সকলবোৰ ব্যক্তি স্মৃতি চাৰণৰ উদ্দেশ্যে আমাৰ আজি এই স্মৃতি দৰ্শন কাৰ্যসূচী মানে পতাকা তোলন এই মুহূৰ্ত বলাই বেছি দীঘল কৰিব নিদিব মোৰ এতিয়া গা বেয়া হৈ আছে যিকণ পাওঁ সেইকণে ভাল হ'ব অসম সাহিত্য সভাৰ 1917 চনৰ পৰা আজি পৰ্যন্ত সন্মানীয় সভাপতি পদ্মনাথ গোহাঁই বৰুৱা আৰু বৰ্তমানৰ সভাপতি সূৰ্যকান্ত হাজৰিকালৈকে সম্পূৰ্ণৰূপে বলবৎ হ'ব লাগিব আৰু তাৰ বাবে আমি সকলোৱে মনাবলী হ'ব লাগিব আমি সকলোৱে অসমীয়া ভাষাৰ ৰাজ্য ভাষা আইন যাতে
প্রযোজ্য হয় তার বাবে আমি ব্যবস্থা গ্রহণ করতে লাগিব। অসম আয়িত্ব আমার কোনো ভাষার বিদ্বেষী নহয়, আমি কেবল আমার ভাষাট উন্নতির বাবে চিন্তা করো আর আন আন ভাষাবিলাক যাতে সমানে আগবাড়ি যায়, বিভিন্ন জনগোষ্ঠীয় ভাষা সকল মাতৃভাষা যাতে সমানে আগবাড়ি যায় তাৰ অসম সাহিত্যে কামনা করে। এইখিনিকে কয় মই আজি এই অনুষ্ঠানত উপস্থিত থাকা সকলকে শুভেচ্ছা জ্ঞাপন করে আর আগন্তুক তিনিদিন এই একাদশ বার্ষিক মারাপূজা অধিবেশন সফল হওয়ার কামনা করে মূল বক্তব্য সামনি মারিছো। ধন্যবাদ চিরশ্রেণী মূল ভাষা জানানো। আমি এই স্মৃতি দর্পণ কার্যসূচীর মুখ্য দর্পক অসম সাহিত্য সভার সম্মানীয় উপসভাপতি ডাক্তার গিরিশ খন্দিকৈ মহোদয়লৈ আন্তরিক ধন্যবাদ কৃতজ্ঞতা জানাই এই অনুষ্ঠানের আমি সামরণি মারিছো। ইয়ার পিছত আছে আমার শহীদ তর্পণ। এই শহীদ তর্পণ কার্যসূচীর এই শহীদ তর্পণ বিগ্রহ সন্মুখ আটাইকে যাবলে আমি আহ্বান জানাইছো। 2017 আমি শহীদ তর্পণ কার্যসূচীর আমন্ত্রণ জানাইছো বন্দী প্রজ্বলক হিসেবে শ্রীযুত রাজেন ডেকা, সাধারণ সম্পাদক অসম জাতীয় শহীদ পরিয়াল সমন্বয় রোগী, সাংগঠনিক সম্পাদক সদৌ অসম ছাত্র সংঘ। আমি তেখেতসকলক আদরি আনিবলৈ আহ্বান জানাইছো। ডক্টর ধ্রুবজ্যোতি বড়া, রাজবংশী ডক্টর কুলধর শইকীয়া আর বর্তমান সভাপতি ডক্টর সম্মানে বর্তমান এই পাঁচশো জাতীয় পরিষদৰ তৰফৰ পৰা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মৰিগাঁও গৌৰৱ উজ্জ্বল থাকিব, সদায় সুখ থাকিব। 860 জন শ্বহীদৰ ইয়াৰ ভিতৰত মৰিগাঁওতে 101 জন শ্বহীদে দেশ মাতৃহকে প্ৰাণ বিসৰ্জন দিছিল। গতি মরিগাঁও সদায় আগ্রহণ করে মরিগাঁও কোনো কারণে পিছ পড়ে না থাকে।